টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা ব্ৰেকিং নিউজ। টাইম এইটৰ বাতৰিৰ প্ৰভাৱ, টাইম এইটৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ 24টা ঘণ্টা পাৰ নহওঁতেই এইবাৰ লাহৰী ঘাট আৰক্ষীৰ হাতত ধৰা পৰিল এটা শিশু ধৰ্ষণকাৰী। ৰজনী দৈমাৰীক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু তিনিটিকৈ কন্যা শিশুক ফুচুলাই নি ধৰ্ষণ কৰিছিল লম্পট ৰজনী দৈমাৰী। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছো। 24 ঘণ্টাৰ ভিতৰতেই ধৰা পৰিল লম্পট ৰজনী দৈমাৰী আৰু তিনিটিকৈ কন্যা শিশুক ধৰ্ষণ কৰিছিল ৰজনী দৈমাৰীয়ে। লাহৰীঘাট আৰক্ষীয়ে ক্ষিপ্ৰতাৰে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে ৰজনী দৈমাৰীক। ধৃত ধৰ্ষণকাৰীটোৰ ঘৰ লাহৰীঘাটৰ জেঙৰবৰী গাঁৱত বুলি ইতিমধ্যেই খবৰ আহি পৰিছে আৰু তিনিটিকৈ কন্যা শিশুক ধৰ্ষণ কৰিছিল ৰজনী দৈমাৰীয়ে। এই অভিযোগ ৰজনী দৈমাৰী নামৰ লম্পটটোৰ বিৰুদ্ধে। ধৃত ধৰ্ষণকাৰীটোৰ ঘৰ লাহৰীঘাটৰ জেঙৰবৰী গাঁৱত বুলি ইতিমধ্যে প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। আৰু তিনিটাকৈ কন্যা শিশুক ফুচুলাই নি ধৰ্ষণ কৰিছিল লম্পট ৰজনী দৈমাৰীয়ে। আৰু 24 ঘণ্টাৰ পাছতেই ধৰা পৰিল লম্পট ৰজনী দৈমাৰী। কালিৰ দিনটোত সবিস্তাৰে এই বাতৰি সম্প্ৰচাৰ হৈছিল টাইম এইটত আৰু তাৰ পাছতেই তৎপৰ হৈ পৰিল লাহৰীঘাট আৰক্ষী। আৰু লাহৰীঘাট আৰক্ষীয়ে ক্ষিপ্ৰতাৰে অভিযান চলাই গ্ৰেপ্তাৰ কৰিলে ৰজনী দৈমাৰী নামৰ লম্পটটোক। তিনিটিকৈ কন্যা শিশুক ধৰ্ষণ কৰিছিল ৰজনী দৈমাৰীয়ে আৰু ধৃত ধৰ্ষণকাৰীটোৰ ঘৰ লাহৰীঘাটৰ জেঙৰবৰী গাঁৱত বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু সোধা পোছা অব্যাহত আছে বৰ্তমান সময়তো। সম্প্ৰতি লম্পট ৰজনী দৈমাৰীক সোধা পোছা অব্যাহত আছে আৰক্ষীৰ। আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰাজ্যখনত অপৰাধজনিত ঘটনা ক্ৰমাৎ বৃদ্ধি পাইছে। টাইম এইটৰ সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ কেতবোৰ দৃশ্যাংশ আহি পৰিছে। এগৰাকী ব্যক্তিৰ নাম হৈছে ৰজনী দৈমাৰী আৰু ৰজনী দৈমাৰী নামৰ এইটো লম্পটে তিনিগৰাকীকৈ কন্যা সন্তানক, কন্যা শিশুক ফুচুলাই লৈ গৈছিল আৰু তাৰ পাছতেই ধৰ্ষণকাণ্ড সংঘটিত কৰিছিল ৰজনী দৈমাৰী নামৰ এইটো লম্পটে। আৰু ইতিমধ্যে লাহৰীঘাট আৰক্ষীয়ে এটা গোচৰৰ ভিত্তিত ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিছে ৰজনী দৈমাৰীক আৰু সোধা পোছা অব্যাহত ৰাখিছে। যোৱা 20 তাৰিখে লাহৰীঘাট থানাত তিনিজনী ছোৱালীক বয়স 6 বছৰ 7 বছৰ মানে ৰেপ কৰা বুলি আমাৰ তাতে ৰিপৰ্ট আছিলে। আমি লাহৰীঘাট থানাত 888 নম্বৰ কেছ এটা ৰেজিষ্টাৰ কৰিছিলোঁ, ছেকশ্যন 376 EB আর RW ছেকশ্যন 6 অফ পক্সো এক্ট। আমি আজি মানাটো করায়ত্ত করছো, আমি আজি খুদপোষ করে আছো, কালি আমি তাক আদালতলে প্রেরণ করি আর ছোৱালীকেইজনীক আমি মেডিকেল করেছো, আমার যে প্রসেস আছে কমপ্লিট করা হবে। ধর্ষণের অভিযোগ উঠা ব্যক্তিগৰাকীৰ নাম কি আছে? এটার নাম হয়ে ৰজনী দৈমাৰী, বাপেকৰ নাম সংগ্ৰহ দৈমাৰী, যে জেগৰ বৰি গাঁও, তাৰ বয়স 50 বছৰ। আজি আমি আমদলা বুলি জেগাত পলাতক আছিল নেকি? পলাই আছিলে।